হয় শিৱসাগৰ জিলাতো নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে যোৰহাট লোকসভা সমষ্টিত আছে দহটা বিধানসভা সমষ্টি আৰু তাৰ ভিতৰত অন্যতম এটা হৈছে থাওৰা সমষ্টি আৰু সেই সমষ্টিটো আচলতে ঘৰে ঘৰে গৈ প্ৰচাৰ কাৰ্য চলোৱা পৰিলক্ষিত হৈছে খুদ সুশান্ত বৰগোহাঁই নেতৃত্বত চলিছে প্ৰচাৰ অভিযান চলি আছে আৰু মই বৰ্তমান মোৰ কাষত আছে একাংশ বিজেপি কৰ্মকৰ্তা কাৰ্যকৰ্তাসকলৰ সৈতে সুশান্ত বৰগোহাঁই জানিব বিচাৰিম দাদা কেনে চলিছে প্ৰচাৰ অভিযান চাওক প্ৰচাৰ অভিযানটো আমাৰ সদায় শক্তিশালীভাৱে চলে ভাৰতীয় জনতা পাৰ্টীয়ে অকল নিৰ্বাচনকেন্দ্ৰিক প্ৰচাৰ অভিযান নকয় গোটেই বছৰটোৰে প্ৰচাৰ অভিযান চলাই থাকে যিহেতু ইয়াতে আমি তৃণমূল পৰ্যায়ত আমি কেনেধৰণে আগবাঢ়িব লাগিব কি কি কৰিব লাগিব তাৰ কিছু পৰ্যালোচনা আমি সদায় কৰোঁ আৰু কেনেধৰণে আমি ভোটবিলাকৰ লগত ভোটদাতাবিলাকৰ লগত কেনেধৰণে আমি কথা পাতিম বা কি কি বিষয়ত আলোচনা কৰিম সেই গোটেই কথাবিলাক আমি আলোচনা কৰোঁ আৰু সাংগঠনিকভাৱে আমি যিহেতু শক্তিশালী আমি অকল ৰাস্তাই ৰাস্তাই গৈ থাকিব নালাগে আৰু ৰাস্তাই ৰাস্তাই হাত জোকাৰি গৈ যে ভোট নাপায় আমি সেইটো জানো সেইকাৰণে একেবাৰে বুথৰ পৰ্যায়ত আমি কেনেধৰণে ভোট গোটাব লাগে কেনেধৰণে মোদী ডাঙৰীয়া চাৰিশ চিটৰ যিটো সপোন সেইটো দি থকত পৰিণত কৰিব লাগে আৰু যোৰহাট চিটটোত তপন গগৈ ডাঙৰীয়াক কেনেকৈ জিকাব জিকাব লাগে তাৰ আমি কিছু ৰাজনৈতিক আলোচনা কৰিছোঁ আপোনাৰ সমষ্টিতে থাওৰা সমষ্টিটো ব্যাপক আচলতে ৰেলী উলিয়াইছিলে গৌৰৱ গগৈয়ে কিমান দূৰ প্ৰভাৱ বিস্তাৰ কৰিবলৈ চাওক ৰেলীটোৱে প্ৰভাৱ বিস্তাৰ নকৰেলীয়ে আকৰ্ষণ কৰে প্ৰভাৱ বিস্তাৰ কৰে বুথত যিসকলে ভোটাৰসকলৰ ওচৰলৈ যায় দল য'ত শক্তিশালী কৰে তাতহে প্ৰভাৱ বিস্তাৰ কৰে ভোটৰ আকৰ্ষণ কৰিবলৈ আপুনি ৰেলী উলিয়াব পাৰে ছাউণ্ড ছিষ্টেমত গান বজাই ঘূৰিব পাৰে আৰু আমি কালি দেখিলোঁ প্ৰায় দুশ আঢ়ৈশ মটৰ চাইকেল লৈ গৌৰৱ গগৈ ডাঙৰীয়া থাওৰা সমষ্টিৰ পুৰণা যিটো তাত বিভিন্ন অঞ্চললৈ গ'ল মানুহৰ লগত মত বিনিময় কৰিলে কিছু কিছু জেগাত তেওঁলোকে মানুহক পাইছেও কিন্তু আমি যেতিয়া তাৰ খণ্টেক পিছতে আমি ভাবিলোঁ যে আমাৰ যুৱ মৰ্চাসকলে ক'লে যে আমিও এটা ৰেলী উলিয়াম আমি তেওঁলোকক বাধা দিব নোৱাৰিলোঁ প্ৰায় আঠশ মটৰ চাইকেল আৰু আধা যোৱাকালি যোৱাকালি আঠশ মটৰ চাইকেল আৰু আধা ঘণ্টাৰ ভিতৰত আমাৰ নতুন প্ৰজন্মই আহি পেলাই যুৱ মৰ্চাসকলে ৰেলী কৰিছে আৰু আমি তেতিয়া বাধ্য হৈ তেওঁলোকৰ লগত গ'লোঁ আৰু দেখিলোঁ সঁচাকৈ যিটো উৎসাহ আমাৰ যুৱ বন্ধুসকলৰ মাজত আছে সেই উৎসাহটো বাকী কোনো ৰাজনৈতিক দলৰ মাজত নাই কিমান ভোটত আমাৰ নতুনকৈ সংযোজিত হৈছে মাজুলী আৰু আমি আশা কৰিছোঁ এইবাৰ প্ৰায় দুইৰ পৰা আঢ়ৈ লাখ ভোটৰ ভিতৰত আমি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী এইবাৰ জয়ী হ'ব পাৰিব আপুনি বিগত সমস্যাত কৈছিলে যে নিৰ্বাচনৰ দিনটোলৈকে কংগ্ৰেছে যোগদান চলি থাকিব বিজেপিত আৰু সেই অনুসৰি সুৰজ দিহিঙীয়াই যোগদান কৰিছে আৰু কোনোবা সম্ভাৱনা আছে নেকি চাওক যোগদানৰ তেনেকুৱা ধৰণৰ কোনো মানে নাথাকে যে যিসকল মানুহে আজিৰ দিনটোলৈকে মানে কংগ্ৰেছীৰ কংগ্ৰেছৰ বিজেপিততো আজিও আমাৰ এই লাচিত পঞ্চায়তৰ বা অন্যান্য ওচৰ পাজৰ পঞ্চায়তৰ প্ৰায় চৌষষ্ঠিজন মানুহ যোগদান কৰিছে কংগ্ৰেছৰ যিসকলে নেতৃত্ব লৈ আছিলে আমি তৃণমূল পৰ্যায়ত যিসকলে নেতৃত্ব দিব পাৰে যিসকলে সঁচাকৈ ভোটাৰ ৰাইজৰ লগত থাকে যিসকলে ৰাইজৰ মাজত থাকে আমি সেইসকলক আহ্বান কৰিছোঁ যে ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰক নৰেন্দ্ৰ মোদী ডাঙৰীয়া হাত শক্তিশালী কৰক আৰু তপন গগৈক দ্বিতীয়বাৰৰ কাৰণে ইয়াৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত কৰিব তপন গগৈ মই দেখুৱাইছো এই দৃশ্য যে ঘৰে ঘৰে এনেধৰণে গৈছে ঘৰে ঘৰে গৈ ৰাইজৰ সৈতে প্ৰতিঘৰ মানুহৰ নাগৰিকৰ সৈতে মত বিনিময় কৰিছে বহুসংখ্যক মহিলা আছে তেওঁলোকৰ তেওঁৰ লগত এয়া মই দেখুৱাইছো তেওঁলোকৰ পৰাও সম্ভৱ হ'লে চেষ্টা কৰিম জানিবলৈ বাইদেউ আপোনাৰ ঘৰ জিকাবই মানে জিকাবতো লাগিব কি ধৰণে আমি আমিতো আজি প্ৰথম মেটিখন আহিছোঁ আহিছোঁ কিন্তু এতিয়া পাইছোঁ ভালেই পাইছোঁ হয় এই ধৰণেই এই সুশান্ত বৰগোহাঁই ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে থাওড়া বিধানসভা সমষ্টিত